আমি জনাইছোঁ এই মুহূৰ্তত যে ধুবুৰীৰ মটেৰজাৰত অভাৰলোড ডাম্পাৰৰ খুন্দাত এগৰাকী স্কুলীয়া ছাত্ৰী গুৰুতৰভাৱে আহত হৈছে আৰু দীৰ্ঘদিনৰ পৰা জানটুক ষ্টেচন কোম্পানীৰ শিল কঢ়িয়াই নিয়া অভাৰলোড ডাম্পাৰৰ দৌৰাত্ময় ৰোধ কৰিবলৈ প্ৰশাসনক অৱগত কৰাৰ পাছতো নীৰৱ ভূমিকাত আছে ধুবুৰী প্ৰশাসন আৰু আজি মটেৰজাৰত এগৰাকী কণমানি স্কুলীয়া ছাত্ৰী ৰাস্তাৰে গৈ থকা অৱস্থাত দ্ৰুতগতিত আহি থকা ডাম্পাৰখনে মহতিয়াই নিয়ে আৰু ফলত এখন ভৰি আৰু এখন হাত ছিঙি যায় ছাত্ৰীগৰাকীৰ অৱস্থা অতি সংকটজনক হোৱাত স্থানীয় ৰাইজৰ সহযোগত ধুবুৰী চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰা হৈছে ছাত্ৰীগৰাকীক আৰু ছাত্ৰীগৰাকী হৈছে মটেৰজাৰ কমলাৰ যাৰ গাঁৱৰ জহিৰুল হকৰ কন্যা আলিমা খাতুন বুলি জানিব পৰা গৈছে আৰু ছাত্ৰীগৰাকীৰ বয়স প্ৰায় 10 বছৰ আৰু ইতিমধ্যে ডাম্পাৰখনক স্থানীয় ৰাইজৰ সহযোগত আটক কৰিবলৈ সক্ষম হৈছে পুনৰবাৰ জনাইছোঁ ধুবুৰীত এক দুৰ্ঘটনা সংঘটিত হৈছে ভয়ংকৰ পথ দুৰ্ঘটনা এখন অভাৰলোড ডাম্পাৰৰ খুন্দাত এগৰাকী স্কুলীয়া ছাত্ৰী গুৰুতৰভাৱে আহত হৈছে আৰু দীৰ্ঘদিনৰ পৰা জানটুক ষ্টেচন কোম্পানীৰ শিল কঢ়িয়াই নিয়া অভাৰলোড ডাম্পাৰৰ দৌৰাত্ম ৰোধ কৰিবলৈ প্ৰশাসনক অৱগত কৰাৰ পাছতো নীৰৱ ভূমিকাত আছে ধুবুৰী প্ৰশাসন আৰু আজি মটেৰজাৰত এগৰাকী কণমানি স্কুলীয়া ছাত্ৰী ৰাস্তাৰ কাষেৰে গৈ থকা অৱস্থাতে দ্ৰুতগতিত আহি থকা ডাম্পাৰখনে মহতিয়াই নিয়াৰ ফলত এখন ভৰি আৰু এখন হাত ছিঙি যায় আৰু ছাত্ৰীগৰাকীৰ অৱস্থা অতি সংকটজনক হোৱাৰ বাবে স্থানীয় ৰাইজৰ সহযোগত ধুবুৰী চিকিৎসা মহাবিদ্যালয়লৈ প্ৰেৰণ কৰা হৈছে ছাত্ৰীগৰাকীক আৰু কণমানি ছাত্ৰীগৰাকীৰ নাম আলিমা খাতুন বুলি জানিব পৰা গৈছে আৰু ছাত্ৰীগৰাকীৰ বয়স প্ৰায় 10 বছৰ ইতিমধ্যে ডাম্পাৰখনক স্থানীয় ৰাইজৰ সহযোগত আটক কৰিবলৈ সক্ষম হৈছে বুলি জানিব পৰা গৈছে চলি আছে হাইৰডটো হৈ আছে এই এই মানে ৰডটো এনেকুৱাই কাটাকাটি চলি আছে আকৌ এই ডাঙৰ শিলবিলাক লৈ ইমান স্পীডত গাড়ীবিলাক যায় মানে ছাইড নিদিয়ে সিহঁতে সিহঁতক ছাইড দিব লাগে আমাৰ এনেকুৱা স্পীডত যায় আৰু ছোৱালীবিলাক ল'ৰাবিলাক স্কুলত যায় মানে এনেকুৱা টেনশ্যন লাগে কোনো ছাইড নিদিয়ে ইমান ৰাফলি চলায় গাড়ী আৰু পানীও নিদিয়ে পুৰা ধূল উৰি থাকে ৰাস্তাৰ কাম কৰি আছে দু টাইম তিনি টাইম পানী দিব লাগে পানীটোও নিদিয়ে ইমান ডাঙৰ কোম্পানী বোলে পাব্লিকৰ কথা কোম্পানী ক'লে সিহঁতক ৰোকালে কয় কয় কি পুলিচ আহিব কিন্তু এনেকুৱা দম দিয়ে মানে আমি ইয়াত পাব্লিকে নহয় নেকি এনেকুৱা সিহঁতৰ মানে ৰুবাব জন্তু কনচেপ্টৰ গাড়ী গাঁৱত যায় মানে এনেকুৱা স্পীড চলায় গাড়ী কোনো ই চিষ্টেম নাই আৰু কি হৈছে আজি ঘটনাটো ইয়াত আজি মানে 12:30 বজাত ষ্টুডেণ্টে স্কুলৰ পৰা আহি আছে হয় ষ্টুডেণ্টটো নিজৰ ছাইডত গৈ আছে এই ডাম্পাৰবিলাক অভাৰলোড আহে আহি কিনে ডাম্পাৰে আৰু ষ্টুডেণ্টৰ মাজত এক্সিডেণ্ট হয় এক্সিডেণ্ট হোৱাৰ পিছত ষ্টুডেণ্টজনৰ এখন ভৰি আৰু এখন হাত ভাঙি গৈছে আৰু ডাম্পাৰবিলাক অভাৰলোড যায় বহুত ৰাইজৰ অসুবিধা হয় অসুবিধা হোৱাৰ পিছত বাৰ বাৰ বিভিন্ন ধৰণৰ সংগঠনে ইয়াৰ ইয়াৰ এগেইনষ্টত প্ৰশাসনক কমপ্লেইন কৰাৰ পিছত প্ৰশাসনে কিয় একশ্যন লোৱা নাই আজিলৈকে আৰু প্ৰশাসনে কিমান টকা লয় পাৰ ডাম্পাৰত আমাক এইটো ৰাজহুৱা কৰিব লাগে এই সম্পৰ্কত অসম চৰকাৰক কি জনাব অসম চৰকাৰক আমি ধুবুৰীৰ জিলা প্ৰশাসনক ধিক্কাৰ জনাইছোঁ বাৰ বাৰ সংগঠনে কমপ্লেইন দিয়াৰ পিছতো কোনো ধৰণৰ একশ্যন লোৱা নহয় কিয় আমি অসমৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক আহ্বান জনাইছোঁ যে এই অভাৱৰ ডাম্পাৰ আৰু এই পুলিচ আৰু ডাম্পাৰৰ মাজত যিটো চিণ্ডিকেট আছে এই চিণ্ডিকেট ৰাস্তাটো বন্ধ কৰিব লাগে অতি তাড়াতাড়ি গোলকগঞ্জৰ পৰা ইনামুল হক চৰকাৰ ৰিপৰ্ট এনিটাইম 24